Hi everyone, good evening. আজি যেহেতু মই আন এটা ক্লাছ লৈ তোমালোকৰ মাজলৈ আহিছোঁ। আজি আন যেনেকৈ মই দুই তিনিটা ক্লাছত সচৰাচৰ ব্যৱহাৰ হোৱা কিছুমান বাক্য তোমালোকৰ মাজলৈ আগুৱাই দিছিলোঁ। আজিও মই কেইটামান বাক্য সাধাৰণতে আমাৰ যেতিয়া নতুন এজন ষ্টুডেণ্টক লগ পায়, ঠিক আছে, বা আমাৰ স্কুলত বিদ্যালয়ত আমাৰ যেতিয়া কি হয় যে শিক্ষক এজনে নতুন ছাত্ৰ এজনক পায়, কি কথা সোধে, কেনেকৈ তেওঁৰ গোটেই কথাখিনি তেওঁৰ পৰা জানিব বিচাৰে, সেই সম্পৰ্কে মই আলোচনা কৰিম। ঠিক আছে, ছাপ'জ কোনোবা এজন বিদ্যাৰ্থী নতুনকৈ স্কুললৈ আহিছে, ঠিক আছে, তেতিয়া আমাৰ যিকোনো ষ্টুডেণ্ট বা শিক্ষকে সাধাৰণতে কি হয়, তেওঁৰ লগত চিনাকি হ'ব বিচাৰে, নহয় জানো? তোমাৰ নামটো কি, ঠিক আছে, তুমি কোন ক্লাছত মানে কোন স্কুলৰ পৰা আহিছা, এতিয়া কোন ক্লাছত নাম লগাইছা, নহয় জানো? বা তোমাৰ প্ৰকৃত পৰিচয়টো দিয়াচোন। ঠিক তেনেদৰে কি হয়, বিভিন্ন কথা সোধে। আৰু সেই কথাখিনিকে যদি আমি ইংৰাজীত কওঁ, বা ইংৰাজীত মই যদি ট্ৰান্সলেশ্যন মেথডটোৰ যোগেদি মই যদি ক'বলৈ যাওঁ, আমি কেনেকৈ ক'ম বা কেনেকৈ আমি ষ্টুডেণ্টক শিকাম, ঠিক আছে, বা ষ্টুডেণ্টে কেনেকৈ পাতিব বা টিচাৰে কেনেকৈ পাতিব। প্ৰথমতে সুধিম হাউ আৰ ইউ, তোমাৰ কেনে, বা সেইটোকে আমি বেলেগকৈ কওঁ হাউ ডু ইউ ডু, বা তোমাৰ কেনেকুৱা, তোমাৰ খবৰ কি, হাউ আৰ ইউ, হাউ ডু ইউ ডু, হাউ আৰ ইউ একে অৰ্থত ব্যৱহাৰ হয়। তেতিয়া কি ক'ব, আই এম ফাইন এণ্ড হোৱাট এবাউট ইউ। যদি বেলেগ এটা ষ্টুডেণ্ট হয়, তেওঁকো সুধিব নহয় জানো যে তোমাৰ খবৰ কি, তেতিয়া ইটো ষ্টুডেণ্টক ক'ব আই এম ফাইন, অ'কে, আই এম ৱেল, ঠিক আছে। তাৰপিছত সোধা হয় সাধাৰণতে হোৱাট ইজ ইয়'ৰ নেম, অ'কে, হোৱাট ইজ ইয়'ৰ নেম, তেতিয়া ক'ব মাই নেম ইজ ছাপ'জ অৰ্ণৱ শৰ্মা। তাৰপৰা যিজনে সুধিব ইজনে ক'ব ইয়'ৰ নেম, ছাপ'জ তেওঁক কিবা এটা নাম ক'লে, মাই নেম ইজ অনন্ত অৰ দিগন্ত চামথিং কিবা এটা ক'লে, ঠিক আছে। তাৰপিছত তেনেকৈ কথাবোৰ আগুৱাই গৈ থাকিব। অ'কে, হোৱাট ইজ ইয়'ৰ লাষ্ট স্কুল, তোমাৰ আগতে পঢ়ি হোৱা স্কুলখনৰ নাম কি, বা হোৱাট ইজ ইয়'ৰ স্কুল নেম, তেতিয়া ক'ব যে মাই স্কুল নেম ইজ GB হাই স্কুল, বা মাই স্কুল নেম ইজ KB হাই স্কুল, ঠিক আছে। তেনেকৈ কথাখিনি আগুৱাই গৈ থাকিব, নহয় জানো? তাৰপৰা লাহে লাহে হ'ব যে হুইচ ছাবজেক্ট ডু ইউ লাইক মষ্ট, তুমি কি বিষয় আটাইতকৈ ভাল পোৱা, তেতিয়া ক'ব আই লাইক মষ্ট মেথমেটিক্স অৰ ছায়েন্স, বা কোনোবা এটা বিষয় তেওঁ ক'ব। ঠিক এনেদৰে কি হ'ব, এজন ষ্টুডেণ্টে আন এজন ষ্টুডেণ্টৰ লগত কথা বতৰাখিনি তেনেকৈ আগুৱাই লৈ গৈ থাকিব, ঠিক আছে। তাৰপৰা পিছত ছাপ'জ তেওঁ ক'ব যে গিভ ইউৰ ইণ্ট্ৰডাকশ্যন প্লিজ, বা টেল ইউ ছামথিং এবাউট ইউৰ চেল্ফ, তোমাৰ বিষয়ে কোৱাচোন। তেওঁ ধুনীয়াকৈ আৰম্ভ কৰিব, ছাপ'জ এনেকৈ আৰম্ভ কৰিব, ধৰা মাই নেম ইজ অৰ্ণৱ শৰ্মা, আই এম অৰিজিনেলি ফ্ৰম গোলাঘাট, কাৰেণ্টলি আই এম ষ্টেয়িং ইন মাজুলী, এনেকৈ মোৰ নাম ছাপ'জ অৰ্ণৱ শৰ্মা, মই অৰিজিনেলি গোলাঘাটৰ পৰা আহিছোঁ, বৰ্তমান মই মাজুলীত থাকোঁ, ঠিক আছে। আই ৰিড ইন ক্লাছ 10, মই এতিয়া 10মান শ্ৰেণীত পঢ়োঁ, বা ইয়াত মই এডমিশ্যন লৈছোঁ, আই এডমিটেড ইন ক্লাছ 10, তেনেকৈ ক'ব পাৰে, নহয় জানো? তাৰপৰা ক'ব মাই ফাদাৰ ইজ এ কাল্টিভেক্টৰ, ঠিক আছে, মোৰ দেউতা এজন খেতিয়ক, দেয়াৰ আৰ 5 মেম্বাৰ্ছ ইন মাই ফেমিলি, মোৰ পৰিয়ালত 5জন সদস্য আছে, মাদাৰ, ফাদাৰ, চিষ্টাৰ, ব্ৰাদাৰ এণ্ড মাইছেল্ফ, ঠিক আছে। তাৰপৰা ক'ব মাই হবি ইজ ৰিডিং এণ্ড প্লেয়িং ক্ৰিকেট, বা মাই হবি ইজ ৰিডিং এণ্ড ছিংগিং ছং, ঠিক আছে। তেনেকৈ কি হ'ব যে কথা বতৰাখিনি ধুনীয়াকৈ ষ্টুডেণ্টে এজনে আনজনৰ লগত আগুৱাই লৈ যাব। আৰু তাৰপিছত যদি আমি ছাপ'জ এনেকুৱা হয়, ছাপ'জ মই কৈছিলোঁ যে সাধাৰণতে নুসুধে, পুতুককৈ নুসুধে প্ৰথম যেতিয়া স্কুল লগ হ'ব, কিন্তু সাধাৰণতে প্ৰচলিত বা আমি সাধাৰণতে কথা বতৰা পতাৰ যিখিনি বাক্য, সেই বাক্যখিনিৰ পৰা মই যদি এনেকৈ কালেক্ট কৰি সোধোঁ, বা কেতিয়াবা যদি সোধে ছাপ'জ কোনোবা ষ্টুডেণ্টক টেল এবাউট ইউৰ স্কুল, ঠিক আছে, তোমাৰ স্কুলখনৰ বিষয়ে কোৱা, তেতিয়া কি ক'ব যে তেওঁ প্ৰথমতে নামটো কেতিয়া এষ্টাব্লিছ হৈছে সেইটো আৰম্ভ কৰিব। মাই স্কুল ইজ এষ্টাব্লিছড ইন 1982, ছাপ'জ মাই স্কুল এষ্টাব্লিছড ইন 1982, মাই স্কুল কেম্পাছ ইজ ভেৰি বিগ, দেয়াৰ আৰ 12 ক্লাছেছ ইন আৱাৰ স্কুল ফ্ৰম ক্লাছ 1 to 12, ঠিক আছে। মানে আমাৰ স্কুলৰ যিটো চৌপাশটো ডাঙৰ, ঠিক আছে, আৰু আমাৰ স্কুলখনৰ টোটেল 12টা ক্লাছ আছে। ইজ ক্লাছ হেজ 2 sections, প্ৰতিটো কি হ'ব যে ক্লাছৰ 2টাকৈ ছেকশ্যন আছে, ঠিক আছে। দেয়াৰ আৰ টোটেল মোৰ দেন 30 টিচিং ষ্টাফ ইন আৱাৰ স্কুল, 30জনতকৈ অধিক মানে কি হৈছে আমাৰ টিচিং ষ্টাফ আছে, ঠিক আছে। মাই স্কুল ইজ ভেৰি এট্ৰেক্টিভ, ডেক'ৰেটেড উইথ ভেৰাইটি প্লেণ্টেশ্যনছ,
ঠিক আছে মোৰ বিদ্যালয়খন খুব আকৰ্ষণীয় যে বিভিন্ন গছৰে কি হয় গছৰ ৰোৱা হৈছে বা গছৰে কি কৰা হৈছে ডেকোৰেট কৰা হৈছে ঠিক আছে তেনেকৈ কি কৰি যাব তেওঁ ধুনীয়াকৈ কথাবোৰ আগুৱাই গৈ থাকিব আৰু ঠিক আছে মই যেটো ক'লো যে মই যদি কওঁ সাপোজ মই এনেকৈ যদি সুধো যে হোৱাট ইজ ইউৰ ফাদাৰ তোমাৰ দেউতাই কি কৰে বা আমি এই কথাটো বেলেগকৈ ক'ব পাৰোঁ হোৱাট ডাজ ইউৰ ফাদাৰ ডু তোমাৰ দেউতাই কি কৰে ঠিক আছে তেতিয়া আনসাৰটো কি হ'ব মাই ফাদাৰ ইজ এ কাল্টিভেক্টৰ যদি ছাৰ্ভিচমেন হয় মাই ফাদাৰ ইজ এ ছাৰ্ভিচ হোল্ডাৰ ঠিক আছে বা মাই ফাদাৰ ইজ এ টিচাৰ তেনেকৈ আমি কথাবোৰ ক'ব পাৰিম আৰু সচৰাচৰ কি হয় যে কেতিয়াবা আমাৰ খুব প্ৰয়োজন হ'লে এনেকুৱা হয় যে খুব দেৰি হৈছে ন খুব দেৰি হৈছে ছাপোজ ক'বলৈ যাবলৈ দেৰি হৈছে ঠিক আছে ছাপোজ যদি কোনোবাই সোধে why do you not wait for me ঠিক আছে বা why are you not waiting for me তুমি মোক কাৰণে কিয় নৰলা বা মোৰ কাৰণে কিয় ৰৈ নাথাকিলা ঠিক আছে তেতিয়া আমি কওঁ যে খুব দেৰি হৈছে I am getting late I am getting so late ঠিক আছে তেনেকৈ কওঁ বা I have to reach station before 7 o'clock 7টা বজাৰ আগত মই ষ্টেচন পাবলৈ মোক খুব দেৰি হৈছে ঠিক আছে so I don't wait for you মই তোমাৰ কাৰণে ৰ'ব নোৱাৰোঁ ঠিক আছে বা I am not waiting for you তোমাৰ কাৰণে নৰলো তেনেকৈ আমি কি কওঁ কথাবোৰ আগুৱাই লৈ যাওঁ সচৰাচৰ আমাৰ সাধাৰণতে কি হয় প্ৰয়োজন হোৱা বাক্যবোৰৰ ভিতৰত এইবোৰ বাক্য পৰে ঠিক আছে তেনেকৈ আমি কি হ'ব ইংলিছৰ কনভাৰ্চেশ্যনটো বা ইংলিছত কথোপকথনখিনি আমি তেনেকৈ আগুৱাই লৈ যাব লাগিব আৰু মই আগতে কৈছোঁ যিখিনি বস্তু জানিব লাগে আমি সেইখিনি জানিবই লাগিব আৰু মই এইটোও কওঁ যে এইটো কোনো ৰকেট চায়েন্স নহয় এনেকুৱা নহয় যে এইটো ইম্পচিবল তেনেকুৱাও নহয় আমি চেষ্টা কৰিব লাগিব ঠিক আছে আৰু চেষ্টা কৰিলে আমি ষ্টেপকৈ আমি আগুৱাই গ'লে মানে কি হ'ব ধুনীয়াকৈ আমি এদিন ইংলিছত কি কৰিব পাৰিম ধুনীয়াকৈ আমি কথোপকথন কৰিব পাৰিম ঠিক আছে এইখিনি আছিলে আজিৰ ক্লাছটোৰ সবিশেষ আৰু মই যিহেতু আগতেও কৈছোঁ যে মই এমাহমানৰ পিছত মই খুব ভালকৈ ফ্ৰী হৈ যাম তাৰপিছত মই খুব চিষ্টেমেটিকেলি ডাঙৰ বৰ্ড ইউজ কৰি ঠিক আছে মই ক্লাছবোৰ আকৌ কণ্টিনিউ কৰিম যিহেতু আমাৰ ৰাইটিং স্কিলখিনি থাকি গৈছে তাৰ মাজে মাজে মই কি কৰিম যে ৰাইটিং স্কিল ইংলিছ কনভাৰ্চেশ্যন মই ৰাইটিং আৰু ৰিডিং ঠিক আছে স্কিল ৰাইটিং স্কিল আৰু ৰিডিং স্কিল খুব দুইটাই অত্যন্ত প্ৰয়োজন আৰু যিটো আমাৰ স্পিকিং স্কিল সেই দুটাৰ লগত কি কিন্তু জড়িত হয় ঠিক আছে জড়িত হয় মই কৈছোঁ সেইকাৰণে কৈছোঁ পৰাপক্ষত আমি ইংলিছটো গ্ৰামাৰ ইউজ কৰি পাতিবলৈ শিকিম তেতিয়া আমাৰ কি হয় সেইখিনি কথা আমি যাতে লিখিব পাৰোঁ বা লিখোঁতেও যাতে আমাৰ ভুল নহয় আমি যদি স্পিকিং বা কথিতটো শিকোঁ আকৌ লিখিবৰ কাৰণে বেলেগকৈ শিকিব লাগিব সেইকাৰণে যদি আমি দুইটা বস্তু একেলগে আগুৱাই লৈ যাওঁ নিশ্চয় কি হ'ব আমি উপকৃত হ'ম ধন্যবাদ যিখিনি বাকী আছে মই এনেকৈ আগুৱাই লৈ গৈ থাকিম ঠিক আছে